মোৰ সকলো ভালে আছে মোৰ চেনেলে আপোনালোক বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ আৰু আজি হৈছে ছেটাৰডে আৰু বহুত দিনৰ মূৰতে মই ব্লগ ষ্টাৰ্ট কৰিছোঁ বহুত দিন ব্লগছ লগ একো দিয়া নাই একচুৱেলি আয়ু স্কুলো খুলিলে দুদিন হ'ল কিন্তু আজি ছেটাৰডে কাৰণে তাৰ বন্ধ আৰু আজি আমি বহুত দিনৰ মূৰত ঘৰত আছোঁহি মানে ঘৰত আছোঁ আগবেলা সময়ত বিশেষকৈ নহ'লে আয়ুৰ লগতে ওলাই যোৱা হয় তাক যেতিয়া স্কুল থ'বলৈ যাওঁ 8:15 মানতে 8:20 মানতে ওলাই যোৱা হয় তাৰপিছতে আমি একেবাৰে ৰাতি ঘৰত 8:30 কেতিয়াবা 10:00 11:00 তেনেকুৱাতো সোমাইছোঁহি এইকেইদিন সেইটো কাৰণে মই ইমানেই লাইফটো ইমানেই বিজি চলি আছিলে সেইটো কাৰণে মই ব্লগ মানে মোক কৰিবলেই মন যোৱা নাছিলে একদম মানে মই যেতিয়া ঘৰলৈ সোমাওঁহি একেবাৰে ড্ৰেইন হৈ সোমাওঁহি আৰু যোন টাইমত তাত থাকোঁ যিহেতুকে এতিয়া আপোনালোকে যোনে ব্লগবিলাক চাই আছে জানে আমাৰ একদম লাষ্ট পৰ্যায়ৰ কাম চলি আছে সেইটো কাৰণে ইমানেই মানে মানে ইমানেই বিজি শ্বিডিউল চলি আছে যে কি ক'ম এনি টাইম তাত লাগি থাকিবলগীয়া হৈছে এনি টাইম তাতে থাকিবলগীয়া হৈছে সেইটো কাৰণে আৰু আজি মই চাগে কিমান দিনৰ মূৰত ভালকৈ গাটো ধুইছোঁ মানে মূৰটো ধুইছোঁ ঠিক কৰা নাই মই মূৰটো ধুবলৈও মানে টাইম পোৱা নাছিলোঁ ভাত খাবলৈও টাইম নোপোৱা নিচিনা তেনেকুৱা টাইপৰ হৈ গৈছিলে কালি আমি বাহিৰতে খালোঁগৈ কিন্তু সেইবুলিও মানে ভণ্টি এজনীকো লগ কৰিলোঁ কিন্তু সেইবুলিও মোৰ একদমেই মন নাছিলে ব্লগ কৰিবলৈ আৰু ব্লগ এনেকুৱা এটা বস্তু যোনদিনাখন কৰিবলৈ মন যায় সেইদিনাখনহে কৰিবলৈ মন যায় আৰু এতিয়া প্ৰায় 1:00 বাজিবলৈ হ'ল 1:10 আছে মোৰ ঘৰটো 10 মিনিট ফাষ্ট আছে এইফালে কিন্তু মানে কি হ'ল মই এতিয়া গা ধুই আহিছোঁহে জাষ্ট মই চব প্ৰিপেৰেশ্যন কৰি থৈ গৈছিলোঁ মানে খানাৰ ঘৰত যে খানা কিমান দিন বনোৱা নাই ঠিক কৰা নাই মানে বনাইছোঁ কালিও মই ঘৰত আহি পেলাই খানা বনাইছোঁহি কিন্তু ভাততে আলু দি দাইলতে আলু দি ডিম বইল কৰি তেনেকৈয়ে খোৱা হৈছে ভালকৈ যে কিমান দিন বনোৱা নাই ঠিকনা নাই মানে তেনেকুৱা হেৰিতে নাই মানে তেনেকুৱা মানে বনাবলৈ মন যোৱাই নাই মানে আৰু তেনেকুৱা টাইমো নাই আৰু এতিয়া কি হৈছে কথাটো হ'ল মই লাষ্ট ব্লগটো শ্বেয়াৰ কৰিছিলোঁ চাগে মোৰ ডেইলি ৰুটিন আৰু ডেইলি ৰুটিন তেনেকৈয়ে চলি আছে আয়ুৰ স্কুল খোলাৰ পৰা সেই ওলাই গৈছোঁ আৰু তেনেকৈয়ে সোমাইছোঁহি তেনেকৈয়ে ঘৰত কেতিয়াবা ভাত খাইছোঁ কেতিয়াবা আহি পেলাই ইয়াত বনাইছোঁহি তেনেকুৱা হৈছে কেতিয়াবা বাহিৰত খাই দিছোঁ আৰু সেইটো কাৰণে মোৰ মানে স্কিনৰো অৱস্থা নাইকিয়া হৈ গৈছে টাইলছ কটা সৰু সৰু পাউডাৰ টাইপৰ গুড়িবিলাক থাকে সেইবিলাক লাগি লাগি চুলি স্কিন গোটেই অৱস্থা নাইকিয়া হৈ গৈছে আজি বহুত দিনৰ মূৰত ভালকৈ মানে গাটো ধুই ইমান ফ্ৰেছ লাগিছে ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ আৰু ৰুম চুমো অকণমান চাফা কৰা হ'ল যিহেতুকে মই 10 দিনমানেই হ'ল ৰুমটো তলটো মোচাই নাছিলোঁ আজি ভালদৰে শাৰী মুচি কাপোৰ অলপমানো আছিলে সেয়াও ধুলোঁ বহুতখিনি কাম কৰা হ'ল কিন্তু বাৰু চিজিলটোতো নহয় কাৰণ মানে ৰুমটোত ষ্ট'ৰ ৰুমৰ নিচিনাই হৈ আছে আপোনালোকে যোনে ব্লগবিলাক একদম বহু দিনৰ পৰা চাই আছে তেওঁলোকে জানিয়ে মই মানে কি এতিয়া আৰু কৰিবলৈও মন নাযায় যাবলৈ বেছিদিন নাই আৰু সেইটো কাৰণে কৰিবলৈও মন নোযোৱা হ'ল সেইটোৱে কথা আৰু এতিয়া ভাত বনামগৈ মই ভাবিলোঁ অকণমানকৈ কিনো বনাওঁ সেয়াও আপোনালোকক দেখাওঁ একদম চিম্পলেই বনাম কিন্তু সেইবুলিও বহুদিনৰ মূৰত মানে ভালদৰে ভাত দাইল এনেকৈ বনাবলৈ লৈছোঁ সেইটো কাৰণে ভাবিলোঁ ব্লগটোও ষ্টাৰ্ট কৰোঁ আৰু তাৰপিছতে আমি ভাত পানী খাই মেলি প্ৰায় 2:30 বজাত আকৌ ওলাই যাব লাগিব তালৈ কাৰণ আজি মানে কালি আমাৰ টাইলছৰ কামখিনি শেষ হ'ল সেইটো কাৰণে আজি ইমান মানে হেৰি নাই মিস্ত্ৰীয়ে বাহিৰৰ কামেই কৰি আছে মানে যোনখিনি গেট লগোৱা বা তেনেকুৱা কামখিনি এতিয়া কমপ্লিট কৰা হ'ব আৰু সেইখিনি কামেই কৰি আছে সেইটো কাৰণে যিহেতুকে ইয়াৰ ডিউটিও আছিলে সি ডিউটিলৈ গ'ল সেইটো কাৰণে মানে কি হয় আমি সেইটো কাৰণে অকণমান দেৰিকৈ ওলাই যাম আৰু এতিয়া মই গা ধুই আহিছোঁহে চাকি তাকি জ্বলাই মেলি অকণমান বহিছোঁ বাকী মই প্ৰিপেৰেশ্যন গোটেইখিনি কৰিলোৱেই খানা বনামগৈ একেবাৰে খানা বনাওঁতে আপোনালোকক লগ পাম তাৰপিছতে আপোনালোকক লৈ যাম ঘৰলৈ চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে শেষলৈকে মই অকণমান পিছতে আপোনালোকক লগ পাই আছোঁ মই ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি লওঁ নহ'লে ষ্টাৰ্ট কৰা নহয় আজি মনটো গ'ল একচুৱেলি কালি মই ভাবিছিলোঁ ষ্টাৰ্ট কৰিম আৰু ফাৰ্ষ্ট যোনদিনাখন আয়ু স্কুল গৈছিলে ভাবিছিলোঁ সেইদিনাখনো ষ্টাৰ্ট কৰিম কিন্তু মনেই নগ'লে মানে আজি সেইটো কাৰণে মন গ'ল সেইটো কাৰণে ষ্টাৰ্ট কৰিলোঁ এতিয়া কণ্টিনিউ কৰি থাকিম চাই থাকিব ভিডিঅ'টো আৰু যোনে নতুনকৈ চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি চাইডত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু যোনে আগৰ পৰা চাই আছে বহুত বহুত ধন্যবাদ ছাবস্ক্ৰাইব কৰিছে নতুন নতুনকৈ বহুত বহুত ধন্যবাদ এনেকৈ মানে চাই থাকিব ব্লগবিলাক মই অকণমান অকণকৈ মোৰ ডেইলি লাইফত কি কি হয় সেইখিনি শ্বেয়াৰ কৰোঁ আপোনালোকক বিশেষ মোৰ ব্লগত আপোনালোকে যদি একদম মচালা কিবাকিবি বিচাৰিছে তেতিয়াহ'লে মোৰ ব্লগত নাপায় মই ডেইলি ৰুটিন মানে কেতিয়াবা কেতিয়াবা মোৰ যেতিয়া মন যায় কিছুমান মনৰ কথা শ্বেয়াৰ কৰোঁ লগতে ৰেচিপিজ আৰু লগতে কেতিয়াবা ব্লগ শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত যোনখিনি শ্বেয়াৰ কৰিব মন যায় সেইখিনি ঠিক আছে তেনেহ'লে এতিয়া চাই থাকিব যোনে যোনে ভাল পায় ব্লগবিলাক এতিয়া একেবাৰে মই আপোনালোকক মানে বনাওঁতে লগ পাম চাই থাকিব
লাঞ্চৰ প্ৰিপেৰেশ্যন কৰোঁ আহক। তাৰ কাৰণে মই মাছ ফ্ৰাই কৰি লওঁ ফাৰ্ষ্ট, আৰু আজি জিকা দি পেলাই একদম গৰমত খাব পৰাকৈ মাছৰ জোল বনাম। তাৰ কাৰণে গোটেইখিনি মই প্ৰিপেৰেশ্যন আগতীয়াকৈ কৰি ল'লোঁ। তাৰপিছতে তেলখিনি গৰম হ'লত মাছত নিমখ হালধি লগাই পেলাই ফ্ৰাই কৰি ল'ম। আৰু বেকগ্ৰাউণ্ডত যিহেতুকে গান বাজি আছে, মই যিকোনো কাম কৰোঁতে গান এটা লগাই লৈ পেলাই অকণমান গান শুনি পেলাই বনাই কাম কৰি যিকোনো ধৰণৰ কাম কৰি ভাল পাওঁ। সেইটো কাৰণে মই বেছিভাগ ভিডিঅ' ভইচ অভাৰতে বনাওঁ, মানে যেতিয়া কিবাকিবি কাম কৰি থাকোঁ ভইচ অভাৰতে কৈ থাকোঁ। সেইটো কাৰণে আজিও সেইটো কাৰণে ভইচ অভাৰতে কৈ আছোঁ। আৰু মাছখিনি মই যেতিয়া জোলত দিওঁ বৰ বেছি একদম কাৰা ফ্ৰাই হ'লে মই ভাল নাপাওঁ, সেইটো কাৰণে অকণমান জাষ্ট গ'ল্ডেন কালাৰ হোৱালৈকে ইপিঠি ইপিঠিকৈ লৰাই দিওঁ। আপোনালোকে ইচ্ছা কৰিলে কাৰাকৈ ফ্ৰাই কৰিব পাৰে ৰঙচুৱা হোৱাকৈ। আৰু তাৰপিছতে যিখিনি বাকী থকা তেল আছিলে তাতে মই পাঁচফোৰণ কেইটামান ফুটাই ল'লোঁ। তাৰপিছত পিঁয়াজ ইয়াতে দি দিছোঁ। পিঁয়াজখিনি অকণমান কালাৰটো চেঞ্জ হ'বলৈ দিম। তাৰপিছতে ইয়াতে কাটি লোৱা জিকাখিনি দি দিম। আপোনালোকে ইচ্ছা কৰিলে নেমু দিও এনেকুৱা ধৰণে জিকাৰ জোল বনাব পাৰে। একদম চিম্পলকৈ মই বনাম, কিন্তু আজি নেমু সলনি মই বিলাহী ইউজ কৰিম। সেইটো কাৰণে বিলাহী ডাঙৰ চাইজৰ এটা মই ব্যৱহাৰ কৰিছোঁ। বিলাহীটো অকণমান সৰহকৈ দিলে ভাল লাগে সেইটো কাৰণে। আৰু কেতিয়াবা মই এনেকুৱা ধৰণে বিলাহী নিদি নেমু দিওঁ, নেমুটো যেতিয়া দিওঁ লাষ্টত দিওঁ। আৰু তাৰপিছতে গোটেইখিনি ভালদৰে মিলাই পেলাই লৰাই ল'ম। তাৰপিছতে দি দিম ইয়াতে নিমখ আৰু হালধি প্ৰয়োজন অনুসৰি। ইয়াতে মই জলকীয়া মানে জ্বলা একো ব্যৱহাৰ নকৰোঁ, কাৰণ আয়ুৱেও খাব। আপোনালোকে ইচ্ছা কৰিলে কেঁচা জলকীয়া এড কৰিব পাৰে বা ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে এড কৰিব পাৰে। নিমখ হালধি দি পেলাই জিকাৰ পৰা যিহেতুকে পানী ওলাবই, সেইটো কাৰণে মই অকণমান ঢাকি দিম, গেছটো অকণমান মিডিয়াম কৰি দিম। তাৰপিছতে জিকাৰ পৰা পানী ওলাই পেলাই গোটেইখিনি সিজি যাবলৈ দিম। তাৰপিছতে ইয়াত দেখিছিল ধুনীয়াকৈ সিজি যাব। আৰু বিলাহীখিনি যিখিনি সিজিবলৈ বাকী আছে সেইখিনি মই অলপ অলপ ভাঙি দিম। তাৰপিছতে ইয়াতে মই আলু দিছোঁ। আলু মই বইল কৰি ৰাখিছিলোঁ ভাততে দি পেলাই, সেইখিনি মই এড কৰি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে দীঘল দীঘলকৈ আগতে আলুখিনি অকণমান ফ্ৰাই কৰি দিব পাৰে। সেইখিনি ভালদৰে লৰাই ল'লোঁ। তাৰপিছতে অকণমান পানী এড কৰি দিছোঁ। পানীটো যিহেতুকে ঠাণ্ডা দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে কুহুমীয়া পানীও এড কৰিব পাৰে। সেইটো কাৰণে মই অকণমান ঢাকিবলৈ পানীখিনি উতলিবলৈ দিম। তাৰপিছতে ইয়াতে মাছখিনি দি দিম এয়া। তাৰপিছতে ভালদৰে উতলিবলৈ দিম এইখিনি, অকণমান ঢাকিও দিম, মই গেছটো মিডিয়াম কৰি দিম। আৰু তাৰপিছতে এইখিনি প্ৰায় ৰেডি হৈ যাব, খাবলৈ বিৰাটেই টেষ্টি হয়, গৰমত বিৰাট টেষ্টি হয় খাবলৈ। তাৰপিছতে মই কেঁচা ধনিয়া এড কৰি দিছোঁ আৰু এয়া আমাৰ মাছৰ জোল ৰেডি হৈ গ'ল। জোলখিনি ৰেডি হোৱাৰ পিছত এতিয়া আমি আহক চাটনি প্ৰিপেৰেশ্যন কৰোঁ। চাটনিৰ কাৰণে মই আজি তিলৰ চাটনি বনাম। তিলৰ চাটনিখিনিৰ কাৰণে তিলখিনি ভালদৰে ৰোষ্ট কৰি ল'ম অকণমান ফুটালৈকে। যেতিয়া কিটিক কিটিক ফুটিব, ধুনীয়া চাউণ্ড এটা ওলাব আৰু সুগন্ধ ওলাব, তেতিয়া এইখিনি কাঢ়ি ল'ম। ইফালে মই বিলাহী এটাও পুৰি ল'ম যেতিয়া এইখিনি ৰোষ্ট কৰি থাকিম তেতিয়াই। তাৰপিছতে আমি এইখিনি চাটনি বনাম। আৰু চাটনি কাৰণে মই লৈছোঁ নহৰু, আদা, ধনিয়া, বিলাহী পুৰি পেলাই ওপৰখিনি ধুনীয়াকৈ কাটি লৈছোঁ। আৰু ভোট জলকীয়া মই এড কৰিছোঁ। তাৰপিছতে অকণমান নিমখ দি পেলাই এইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম। আৰু বাতি এটালৈ কাঢ়ি ইয়াতে মিঠাতেল অকণমান দি দিম। আৰু আমাৰ একদম টেষ্টি টেষ্টি চাটনি ৰেডি হৈ যাব, একদম ইজি আৰু খাবলৈ বিৰাটে টেষ্টি। ইনেও তিলৰ চাটনি স্বাস্থ্যৰ কাৰণে বহুতেই ভাল। আৰু তাৰপিছতে আমি এতিয়া বনাম চিকেন। চিকেনৰ কাৰণে গোটেইখিনি মই প্ৰিপেৰেশ্যন কৰি ল'লোঁ। এয়া চিকেনখিনিও ভালদৰে ধুই ল'লোঁ। ব্ৰইলাৰ চিকেন মই বনাম আজি তিলৰ লগত একদম ইজি পদ্ধতিৰে। তাৰ কাৰণে অকণমান তেল দিছোঁ। তেলখিনি এড কৰাৰ পিছত তেলখিনি গৰম হ'বলৈ দিম। তাৰপিছতে তেলত মই বিশেষ একো নিদিওঁ, তেজপাত্তা দি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেলেগ গৰম মছলাও দিব পাৰে। তাৰপিছতে পিঁয়াজ এড কৰি দিছোঁ ইয়াতে। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভালদৰে ফ্ৰাই কৰি ল'ম। আৰু ব্ৰইলাৰ চিকেনৰ সলনি আপোনালোকে লোকেল চিকেনো ইউজ কৰিব পাৰে। লোকেল চিকেনটো অকণমান বেছিকৈ ভাজিলেই হ'ল। আৰু তাৰপিছতে যেতিয়া পিঁয়াজখিনি অকণমান কালাৰটো চেঞ্জ হ'ব, তেতিয়া আমি আদা নহৰু পেষ্ট অকণমান ইয়াতে এড কৰি দিছোঁ। তাৰপিছতে মছলাত আমি বিশেষ মছলা একো ব্যৱহাৰ নকৰোঁ। জিৰাৰ ধনিয়া পাউডাৰ এচামুচ এচামুচ ব্যৱহাৰ কৰিছোঁ। আৰু তাৰপিছতে লৰাই ল'ম এইখিনি ভালদৰে। নিমখ আৰু হালধিও মই লগতে এড কৰি দিছোঁ। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ কালাৰৰ কাৰণে, আৰু লগতে জ্বলা হ'বৰ কাৰণেও। আপোনালোকে ইচ্ছা কৰিলে ৰেড চিলি পাউডাৰ সলনি কেঁচা জলকীয়া এড কৰিব পাৰে। আৰু নিমখ আৰু হালধিও ইয়াতে এড কৰি দিম। তাৰপিছতে অকণমান পানী এড কৰি দিম যাতে মছলাখিনি জ্বলি নাযায়। লগতে মই বিলাহীও এটা এড কৰি দিছোঁ, মিডিয়াম চাইজৰ, মানে সৰু চাইজৰ বিলাহী এটা। আৰু তাৰপিছতে এইখিনি ভালদৰে লৰাই পেলাই অকণমান পানী এড কৰি দিম।
ভালদৰে যাতে এখিনি গোটেইখিনি ধুনীয়াকৈ গলি যায়। একদম কম পৰিমাণে পানী মই এড কৰিছোঁ কাৰণ ব্ৰইলাৰ চিকেন যিহেতুকে মই কাৰণে বহুত বেছি পানী এড কৰি পেলাই নবনাওঁ, একদম শুকানেই বনাম সেইটো কাৰণে। তাৰপিছত চিকেনখিনি এড কৰিছোঁ আৰু তাৰপিছতে ভালদৰে এইখিনি তেল ওলোৱালৈকে ভাজি ল'ম, মাংসখিনিও ফ্ৰাই কৰি ল'ম ভালদৰে। ঢাকোনখন এনেকৈ দাঙি পেলাই মানে বন্ধ কৰি খুলি তেনেকৈ ভালকৈ ভাজি ভাজি তেল ওলাই যাব, মাংসখিনিও সিজি যাব। লাষ্টত মই একেবাৰে ৰোষ্ট কৰি থোৱা মানে ভাজি থোৱা তিল গুড়ি কৰি মই এনেকৈ ৰাখি থওঁ অকণমান মোৰ আছিলে, সেইখিনি মই এড কৰি দিছোঁ আৰু অকণমান পানীও এড কৰি দিছোঁ যাতে ধুনীয়াকৈ মানে তিলখিনি মিলি যায়। আপোনালোকে যদি অকণমান গ্ৰেভি বিচাৰে পানী অকণমান সৰহকৈ এড কৰি লাষ্টত তিলখিনি এড কৰিব আৰু ভালদৰে এইখিনি লৰাই পেলাই মিলাই ল'ম আৰু এইখিনি প্ৰায়ে ৰেডি হৈ যাব। বেলেগ মই একোৱে মছলা এড নকৰোঁ আৰু এয়া আমাৰ ৰেডি হৈ গ'ল তিল চিকেন। আপোনালোকে ইচ্ছা কৰিলে অকণমান জুলীয়াকৈও খাব পাৰে, পানীটো অকণমান সৰহকৈ দিলেই হ'ল। আৰু লাষ্টত নমাই পেলাই অকণমান কেঁচা ধনিয়া এড কৰি দিছোঁ আৰু এয়া আমাৰ ৰেডি তিল চিকেন খাবলৈ। একদম ইজি আৰু খাবলৈ বিৰাট টেষ্টি, বনাই খাই চাব আৰু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এয়া আমাৰ থালিখন আজি একদম চিম্পল, তিল চিকেন, মাছৰ জোল জিকাৰ সৈতে আৰু পাভ মাছ আছিলে সেয়া মই ফ্ৰাই কৰিছিলোঁ আৰু লগতে তিলৰ চাটনি। একদম হেলদি টেষ্টি আৰু অসমীয়া থালি। আছোঁ ঘৰত, অথনি ভাত পানী খাই পেলাই ওলাই আহিলোঁ, ভাত পানী খাই লগালগে ওলাই আহিছোঁ। কিন্তু আহি পেলাই মোৰ 1% মন নাছিলে কাৰণ ইমান টোপনি ধৰিছিলে আজি মোৰ, সদায় ইয়াতে থকা হয় আহি পেলাই, কিন্তু সেই বুলিও মানে আজি বহুত টোপনি ধৰিছিলে, মানে আহিবলৈ মন নাছিলে। কিন্তু নাহিলেতো নহ'ব, কাম অলৰেডি চলিয়ে আছিলে আগবেলাৰ পৰা, আমি অহা নাছিলোঁ এইটো কাৰণে চাবলৈ আহিলোঁ। এতিয়া মিস্ত্ৰী গ'ল বাৰু, দৰ্জাখনৰ কিবা কিবি কাম আছে। একচুৱেলি আমি লকটো মানে মই দেখাইছোঁ ৰ'ব আপোনালোকক, লকটো আমাৰ এইটো এনেকুৱা টাইপৰ আনিলোঁ, লগাওঁতেই বহুত দুদিন মানে এদিন লাগি গ'ল লকটো। মানে আহিছেও ইয়ালৈ নতুনকৈ, একচুৱেলি আমি যোনজন মানে মানুহক মানে যোনজন মানে কাৰ্পেণ্টাৰ আহিছে লগাবলৈ তেওঁক আমি যোৰপৰা লকটো আনিছোঁ তেওঁলোকে মানে দিছে। এতিয়া সেয়া লকটো লগাওঁতে কালি লকটো লগালে, কিন্তু দৰ্জাখনৰ ফিটিং আৰু অলপমান কৰিবলৈ থাকিলে, সেইটো কাৰণে তেওঁলোক এতিয়া আহিছে কৰিবলৈ কৰিব সেয়া। তাৰপিছতে আমি অকণ পিছতে যামগৈ আৰু যেতিয়া মানে হ'ব কৰি পেলাই। ফ্লাইও মোৰ লগতে বহি আছে, তাক মোবাইলটো লাগে কিন্তু মোবাইলটো দিয়া নহ'ব, মোবাইলটো একচুৱেলি মই পাহৰিয়ে আহিলোঁ ইটো মোবাইল। ঠিক আছে, তেনেহ'লে এতিয়া অকণমান টাইম ল'ম, ইয়াতে কি কি হয় কি কি নহয় সেইখিনি কৰিম। আৰু যদি ক'ৰবাত বেলেগলৈ যোৱা কথাও আছে, মোৰ দুটামান কামো আছিলে, যদি যোৱা হয় তেতিয়া আপোনালোকক লগত ৰাখিম, যদি যোৱা নহয় তেতিয়া থাকি যাব আৰু কাইলৈ লগ কৰিম। আকৌ ঘৰ পাই পেলাই আকৌ ব্লগটো ষ্টাৰ্ট কৰিম আৰু এতিয়া অকণমান টাইম এনেকৈ থাকিম। একচুৱেলি আজি মই মূৰটো ধুলোঁ, ইমান ভাল লাগিছে মূৰটো ধুই, কিন্তু ইয়াত আহিলে চব চেঞ্জ হৈ যায়। আৰু এইযোৰ চুইডাৰ পিন্ধিয়াৰ মেইন কাৰণটো হৈছে এইযোৰ এদিন মই পিন্ধি আহিছিলোঁ, এদিনতে লেতেৰা হৈ গ'ল, ভাবিলোঁ আজিও পিন্ধি যাওঁ তাৰপিছতে ধুই দিম। ইয়াত একচুৱেলি মানে নতুন কাপোৰ পিন্ধি অহাটোৱে ভুল, কিন্তু আহিব লগা হয় কাৰণ ইফালে সিফালে যাব লগা থাকে সেইটো কাৰণে, কিন্তু ইফালে সিফালে যাব লগা থকাৰ কাৰণে পিন্ধি অহা গোটেই কাপোৰবোৰ বৰবাদ হৈছে। আমি একো নাই হোৱা, কাঠৰ গুৰিৰ পৰা চিমেণ্টৰ গুৰিৰ পৰা টাইলছৰ গুৰিৰ পৰা টাইলছৰ পৰা কাম কালি শেষ হ'ল ফাইনেলি, আৰু আজি সেয়া কাঠৰ কাম ষ্টাৰ্ট মানে হৈ আছে লগালগ। কাইলৈ পাছেকৈ ইলেক্ট্ৰিকৰ কামো ষ্টাৰ্ট হ'ব, ইলেক্ট্ৰিচিয়ানো আহিব, তেওঁ কালি চাই মেলি গ'ল। আজি সেই লাইট চাইট কিবা কিবি আনিব লগা আছিলে, কিন্তু লাইটৰ বস্তুবিলাক যিহেতুকে পিছতে লাগিব, ৱায়াৰ চোৱাৰ অলৰেডি অনা হ'লে, সেইটো কাৰণে লাইটৰ বস্তুবোৰ আমি পিছত আনিমগৈ আৰু আজি যদি যোৱা নহয়। পিছত সেইদিনাখনো মই চাবলৈ গৈছিলোঁ, আগৰ ব্লগখন মই দেখাইছিলোঁৱে, মই বহুতত চাইছোঁ ভাল লাগিছে বা ৰেঞ্জটো ঠিকেই পাইছোঁ দাম চামবিলাক, তেতিয়া লৈ অহা হৈছে, তেনেকৈ চব বস্তুৱে তেনেকুৱাই হৈছে। আৰু বাকীখিনি আপোনালোকে ভাবিব পাৰে মই নাহিলেও হয়, কিন্তু একচুৱেলি ঘৰটো যিহেতু গোটেইখিনি মই নিজৰ মতে কৰিছোঁ, মানে মোৰ হাজবেণ্ডে মোৰ মতে কৰাইছে, সেইটো কাৰণে মানে মই থাকিব লগা হয়, প্ৰতিটো বস্তু সুধিয়েই কৰেহি, সেইটো কাৰণে মই থাকিব লগা হয়, মানে অন্যথা একো নহয়। আৰু কষ্টটোতো হয়েই, কষ্টটো বহুতেই হৈছে, লগতে আয়ো বহুত কষ্ট হৈছে, কিন্তু সি মানে পূৰা পুৰি যিমান পাৰে সিমান মানে চাথ দিবলৈ চেষ্টা কৰিছে আৰু সেয়াই। বাকী এতিয়া লাষ্ট পৰ্যায়ত আছে কাম, যিহেতুকে আমি বিহুৰ পিছতে চাগে শ্বিফ্ট হ'ম, মানে কমপ্লিটটোতো নহয়, কমপ্লিট কৰিবলৈ বহুতখিনিয়ে থাকিব, বহুত বস্তুৱে থাকিব, কিন্তু লাহে লাহে কমপ্লিট হৈ থাকিব। ইমানখিনি কৰাটোও ফাইনেন্সিয়েলভাৱেও সম্ভৱ নহয়, লাহে লাহে কৰি থাকিম আৰু তেনেকৈয়ে। ঠিক আছে, তেনেহ'লে এতিয়া ভিডিঅ'টো মই একচুৱেলি আপডেটটো দি লওঁ বুলি ভাবিলোঁ, ইফালে কুকুৰেও ভুকি আছে, একো কথা পাতিবই নোৱাৰি মানে।
আপডেট দি লম বুলি ভাবিলো আপডেট দি ললো পিছত আপোনালোকৰ লগত ভালকে কথা পাতিম চাই থাকিব ভিডিওটো দেখি ফলেকে ঠিক আছে। एवरीवन आज हम नेक्स्ट डे और मैं ब्लॉग तो स्टार्ट मैंने आसे एकदम पहरी गलो इतना आसो इत घर आपके देखे निश्चय गम पासे घर आसो और मोर हाथ पूरा लेतेरा एक्चुअली कबाद कबाद प्राइमर मारे अकान थी गेखी आम मारल और इफाले खिड़की कलर कर ट्राई करी ड्रीम टाइप आज निजर घर हम जो निजे कलर करजे कलर गोटे घर तो कर सम्भव न সেইটো কাৰণে মানে যিকেইখন বাকী আছিলে খিৰিকীখন অকণমান অকণমানকৈ এনেকৈ কালাৰবিলাক আমি নিজেই কৰিম বুলি ভাবিছোঁ কাৰণ আহি পেলাই ইমান টাইম বহি থকা হয় একো কাম বনো নাই বহি থকা হয় সেইটো কাৰণে ভাবিছোঁ তাতকৈ কালাৰ অকণমান কৰি থকাই ভাল আৰু মই একচুৱেলি হাত চাত লেতেৰাৰ কাৰণে কেমেৰাটো বা মোবাইলটো ধৰিবলৈ অকণমান দিগদাৰো হয় সেইটো কাৰণে মানে কি ধৰা নহয় এতিয়া যিহেতুকে অকণমান মই হাতখন ধুই আহিছোঁ সেইটো কাৰণে ভাবিছোঁ অকণমানকৈ আপোনালোকক কৈ দিওঁ আজিও আমাৰ ঘৰতে আছে এনেকৈ এইকেইদিন কাম চলি থাকিব বিহুৰ যিটোকে বহাগতে সোমাম বুলি ভাবিছোঁ সেইটো কাৰণে যিমান পাৰোঁ সিমান সোনকালে বহুতখিনি কাম বাকী থাকিব কিন্তু সেই বুলিও এতিয়া অকণমান অকণমানকৈ কালাৰ কৰিছে এইকেইদিন আমি যিমান মানে টাইম পাম ধৰক ইয়ালৈ আহিম চাম মিস্ত্ৰী চিষ্ট্ৰী কি কাম কৰি আছে এইটো বাহিৰতো আমাৰ কাম চলি আছে বাহিৰখন পকা কৰা কাম এইকেইদিন আমি যোনকেইদিন আহিম মানে সেইকেইদিন এই খিৰিকীখন কালাৰ কৰি কমপ্লিট কৰিম বুলি ভাবিছোঁ নাজানো কিমানটো পাৰোঁ বা নোৱাৰোঁ কিন্তু সেইবুলিও মানে তেনেকৈ ভাবিছোঁ এনেই বহি থকাতকৈ মানে কিবা এটা কাম কৰি থকাও হ'ব আৰু লগতে পইচা কেইটামানো বাচি যাব আৰু লগতে ভালো লাগিব সেইটো এটা ড্ৰিম টাইপৰ আছে মই নিজৰ ঘৰ হ'লে নিজৰ ঘৰটো কালাৰ কৰিম সেয়াই এতিয়া অকণমানকৈ মই কালাৰ কৰিলোঁ বাৰু কিন্তু ই এতিয়া কালাৰ কৰি আছে অলপ অলপকৈ মই দেখাইছোঁ মই এইটো চৌকাটো কালাৰ কৰিলোঁ আৰু ই এতিয়া খিৰিকীৰ পাল্লা এখন কালাৰ কৰিছে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে কোৱা কালাৰ কৰি সেইটোৱে নিজে নিজে নিজৰ ঘৰটো যেতিয়া মানে কালাৰ চালাৰ কৰিবা নিজে নিজে হেৰি কৰিবা যেতিয়া ভালেই লাগি যায় অট'মেটিকলি ভালেই লাগে মানে সেইটো মই তাত মানে হেৰিয়ে আছিলে গ্ৰীমেই আছিলে নিজৰ ঘৰটো মই নিজে কালাৰ কৰিম মানে আমাৰ ঘৰটো হ'ল মানে মোটামুটি হ'ল আৰু কিন্তু বহুতখিনি কাম কৰিবলৈ বাকী থাকিব আৰু মই ভাবিছোঁ মানে যিমানখিনি পাৰোঁ মানে নিজেই কৰিবলৈ ট্ৰাই কৰিম যিমানখিনি পাৰোঁ লাগে সজোৱা মেলোৱা মই একদম পূৰা ঘৰটো একদম ইণ্টেৰিয়ৰ কৰা ঘৰবিলাক ইমান এটা পচন্দ নহয় মানে একদম গোটেইটো যে হৈ যায় একদম চেঞ্জ টেঞ্জ একো কৰিব নোৱাৰাকৈ বহুত দিনলৈকে পাঁচ ছবছৰলৈকে চেঞ্জ কৰিব পাঁচ ছবছৰ কি দহ বছৰলৈকে চেঞ্জ কৰিব নোৱাৰাকৈ তেনেকুৱা ঘৰবিলাক মোৰ ইমান এটা ভাল নালাগে সেইটো কাৰণে মানে যিমানটো পাৰোঁ নিজেই কৰিম ফাৰ্ষ্টতে ভাবিছোঁ সোমাই লওঁ তাৰপিছতে যি মানে যেনেকৈ পাৰোঁ মানে সেইখিনি নিজেই কৰিম আৰু আজি এইখিনি প্ৰাইমাৰো মাৰিলে সেইটো চৌকাটটো আগতে মাৰি থোৱা আছিলে দৰ্জাখন ইয়ে মাৰিলে মানে আমাৰ যোনটো ল'ৰাই কালাৰ কৰি আছিলে ঘৰত তাৰ মানে বিয়া সেইটো কাৰণে সিটোতো এতিয়া আহিব নোৱাৰে সেইটো কাৰণে আমি মানে ভাবিছোঁ কি আমি যিকণ পাৰোঁ নিজেই কৰিম মানে সৰু সৰু হেৰিবিলাক আৰু নিজেই কৰিম আৰু সেয়াই আমাৰ অকণমান টাইল চৌকৰ যিহেতুকে হৈ গ'ল কিন্তু ফিনিচিং কৰিবলৈ অলপমান এতিয়াও বাকী আছে আৰু তেনেকৈ আজি এতিয়া ঘৰলৈ যাম এতিয়া কেইটা বাজিলে অঁ দুটা বাজিবই হ'ল এটা পঞ্চাছ হৈছে ঘৰলৈ যাম দুটা বজাৰ পিছত তাৰপিছত এতিয়ালৈকে এখনো হৈ যাবগৈ কৰি পেলাই তাৰপিছত চাওঁ যদি ব্লগটো দীঘল হ'ল ইমানতে সামৰণি মাৰি দিম আৰু যদি ব্লগটো ছুটি হৈ আছে মানে তেতিয়া কণ্টিনিউ কৰি থাকিম চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এনেকৈ সেইকেইদিন মই ভাবিছোঁ কি অকণমান অকণমানকৈ আপোনালোকক ঘৰত কি কিনো হৈ আছে কি কি নাই হোৱা অকণমান অকণমানকৈ এনেকৈ দেখুৱাই থাকিম চাই থাকিব ভিডিঅ'টো আৰু যদি ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ লগতে যদি নতুনকৈ চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি চাই থকা বেল আইকনটো ক্লিক কৰি অল কৰিবলৈ নাপাহৰিব যেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে ঠিক আছে এতিয়ালৈ ৰাখোঁ।